প্ৰথমে মই সংগীতাই আপোনালোক সকলোকে এটা নতুন ভিডিঅ'লৈ স্বাগতম জনালোঁ। আজি আপোনালোকৰ কাৰণে একেবাৰে সহজ পদ্ধতিৰে প্ৰেছাৰ কুকাৰত বনাব পৰা পনীৰ বিৰিয়ানীৰ ৰেচিপি এটা লৈ আহিছোঁ। আশা কৰিছোঁ আপোনালোকে ৰেচিপিটো চাই ভাল পাব। একেবাৰে সহজ আৰু অতি কম সময়তে বনাব পৰা যায়। আহকচোন তেনেহ'লে বেছি দেৰি নকৰোঁ, আজিৰ ভিডিঅ'টোৰ মাজলৈ আমি আগবাঢ়োঁ। বিৰিয়ানী বনাবৰ কাৰণে ইয়াত মই এই গিলাচটোৰে 2 গিলাচ বাসমতি চাউল লৈছোঁ। আপোনালোকে বিৰিয়ানী যিমান বনাব বিচাৰে সেইটো হিচাপত চাউলৰ পৰিমাণটো অলপ কম বেছিকৈ ব্যৱহাৰ কৰিব পাৰে। এতিয়া চাউলখিনি ভালদৰে ধুই আনিম। চাউলখিনি পানীত তিয়াই থ'ব নালাগে, এনেদৰে ভালকৈ ধুই পানীটো নিগৰাই এইদৰে থৈ দিব আৰু পিছত আমি ব্যৱহাৰ কৰিম। তাৰপিছতে গেছত মই প্ৰেছাৰ কুকাৰ এটা পাতি দিছোঁ। প্ৰেছাৰটো গৰম হ'লত ইয়াতে জোখমতে ৰিফাইন তেল দিছোঁ। ৰিফাইন তেলৰ ঠাইত আপোনালোকে ঘিউ ব্যৱহাৰ কৰিব পাৰে। এতিয়া তেলখিনি ভালদৰে গৰম হ'বলৈ দিম। তাৰপিছতে আমাক লাগিব অলপ গোটা মছলা। গোটা মছলাৰ ভিতৰত মই লৈছোঁ ইয়াত তেজপাত, লং, ইলাচি, ডালচেনি, গোটা জালুক আৰু লগতে গোটা জিৰা। ইয়াতে 2 এবিধ মছলা নাথাকিলেও নিদিলেও হ'ব। আৰু এতিয়া তেলখিনি গৰম হোৱাতে গোটা মছলাখিনি দি দিলোঁ। গেছৰ ফ্লেমটো কমাই ৰাখিছোঁ আৰু মছলাখিনি ভালকৈ ফুটিবলৈ দিব। তাৰপিছতে এয়া মই মিডিয়াম চাইজৰ 4টা পিঁয়াজ এনেদৰে দীঘলে দীঘলে কাটি দি দিছোঁ। বিৰিয়ানীত পিঁয়াজৰ পৰিমাণটো অকণমান বেছিকৈ লাগে। এতিয়া পিঁয়াজখিনি ভালদৰে ভাজি ল'ম অলপ কোমল হৈ যোৱালৈকে। এতিয়া এটা পকা ডাঙৰ বিলাহী এনেদৰে সৰুকৈ কাটি দি দিছোঁ। বিলাহী দিয়াটো অপচনেল হয়, কিন্তু বিৰিয়ানীখিনি যদি অকণমান জুচি টাইপ বনাব বিচাৰে তেতিয়াহ'লে বিলাহী যোগ কৰিব। লগতে 2টা কেঁচা জলকীয়াও দি দিছোঁ। এতিয়া বিলাহীখিনিও অলপ কোমল হৈ যোৱালৈকে এনেদৰে ভাজি থাকিম। গেছৰ ফ্লেমটো অলপ কমাই ৰাখিছোঁ। ডাঙৰ চামুচেৰে এচামুচ খুন্দি লোৱা আদা নহৰু দিছোঁ। এতিয়া আদা নহৰুৰ কেঁচা গোন্ধটো যোৱালৈকে অকণমান সময় ভাজি ল'ম। সৰু চামুচেৰে এচামুচ জিৰা গুড়ি দিছোঁ আৰু লগতে দিছোঁ এচামুচ কাশ্মীৰী ৰেড চিলি পাউডাৰ কালাৰৰ কাৰণে। আৰু ইয়াত মই কোনো ধৰণৰ ফুড কালাৰ ব্যৱহাৰ কৰা নাই। আপোনালোকে ইচ্ছা কৰিলে ফুড কালাৰো ব্যৱহাৰ কৰিব পাৰে, অৰেঞ্জ নাইবা ৰেড কালাৰ। এতিয়া ইয়াতে মই সৰু 2টা গাজৰ এনেদৰে অকণমান দীঘল দীঘলকৈ কাটি পেলাই দি দিছোঁ। আপোনালোকে ইয়াতে অন্য পাচলিও ব্যৱহাৰ কৰিব পাৰে, যেনে কেপচিকাম, মটৰ, ফ্ৰেঞ্চ বিন, এইখিনিও সৰুকৈ কাটি পেলাই দি দিব পাৰে। মোৰ ওচৰত যি এভেইলেবল আছিলে মই সেয়া দিয়েই আজি বিৰিয়ানীখিনি বনাইছোঁ। আৰু এতিয়া গাজৰখিনিও অকণমান সময় ভাজি ল'ম, বহুত বেছি সিজাই পেলাব নালাগে। আৰু এয়া লৈছোঁ ডাঙৰ চামুচেৰে 4 চামুচ দৈ। দৈখিনি চামুচ নাইবা হুইস্কেৰে এনেদৰে ফেটি ল'ব। এতিয়া এই দৈখিনি ইয়াতে দি দিম আৰু এইখিনি প্লেইন দৈ ব্যৱহাৰ কৰিছোঁ। দৈ দিয়া সময়ত গেছৰ ফ্লেমটো একেবাৰে কমাই থ'ব নাইবা অফ কৰিও ল'ব পাৰে, কাৰণ বেছি হাই ফ্লেমত ৰাখি পেলাই দৈ দি দিলে কেতিয়াবা দৈখিনি ফাটি যোৱা দেখা যায়। সেইবাবে সেই কথাটো মন কৰিব। মই এতিয়া গেছৰ ফ্লেমটো একেবাৰে কমাই ৰাখিছোঁ আৰু দৈখিনি দি দিছোঁ। দৈ দিয়াৰ পিছতো ঘনাই লৰাই এতিয়া এইখিনি ভাজি থাকিব যেতিয়ালৈকে ইয়াৰ তেলটো বিৰিঙি নাযায়। এতিয়া ইয়াতে যোগ কৰিছোঁ বিৰিয়ানী মছলা। ইয়াত ডাঙৰ চামুচেৰে 2 চামুচ বিৰিয়ানী মছলা দি দিছোঁ। আপোনালোকে যিকোনো ব্ৰেণ্ডৰ বিৰিয়ানী মছলা ব্যৱহাৰ কৰিব পাৰে। এবাৰ ভালকৈ লৰাই লৈছোঁ। তাৰপিছতে ইয়াত জোখমতে হালধি দিছোঁ। ইয়াত মই সৰু চামুচেৰে এচামুচ হালধি দিছোঁ। লগতে দিছোঁ সোৱাদমতে নিমখ। এতিয়া মই অলপ দি লৈছোঁ আৰু পিছতো ব্যৱহাৰ কৰিম। একেবাৰে তেল বিৰিঙি আহিছে। এনেকুৱা অৱস্থালৈকে ভাজি ল'ব, তেতিয়া বিৰিয়ানীখিনি খাবলৈ বেছি টেষ্টি হয়। আৰু এতিয়া ইয়াতে আমি যোগ কৰিম পনীৰ। এয়া দেখিছে পনীৰখিনি মই অকণমান ডাঙৰ ডাঙৰ টুকুৰাত কাটি লৈছোঁ। ইয়াত আপোনালোকে পনীৰ যিমান দিব বিচাৰে সেইটো হিচাপত দি ল'ব, যিজন মানুহৰ কাৰণে বনায়। আৰু পনীৰখিনি মই ফ্ৰাই কৰি লোৱা নাই। আপোনালোকে ইচ্ছা কৰিলে অকণমান তেলত ফ্ৰাই কৰিও ল'ব পাৰে, যদিহে ফ্ৰাই কৰা পনীৰ ভাল পায়। আৰু এতিয়া পনীৰখিনি দিয়াৰ পিছতো কম জুইতে মছলাখিনিৰ লগত অকণমান ভাজি ল'ম।
পনীৰখিনি দিয়াৰ পিছতো কম জুইতে কেইছেকেণ্ডমানৰ কাৰণে ভাজি ল'লোঁ আৰু এইখিনি মোৰ ভালদৰে ভাজি লোৱা হৈ গ'ল। এতিয়া ইয়াতে যোগ কৰিম চাউলখিনি, যিখিনি আগতীয়াকৈ ধুই ৰাখিছিলোঁ। এতিয়া চাউলখিনি দি দিছোঁ আৰু গেছৰ ফ্লেমটো একেবাৰে কমাই ৰাখিব, নাইবা অফ কৰিও ল'ব পাৰে এনেদৰে লেয়াৰিং কৰোঁতে। হেতাখনেৰে এনেকৈ লাহেকৈ সমান কৰি দিব। তাৰপিছতে ইয়াত অকণমান বিৰিয়ানী মছলা লগতে গৰম মছলা ছটিয়াই দিছোঁ। এতিয়া অকণমান নিমখো যোগ কৰি দিছোঁ চাউলৰ কাৰণে, যিহেতু মই আগতীয়াকৈ কমকৈ দিছিলোঁ। আপোনালোকে যদি একেবাৰতে দি লয় তেতিয়াহ'লে পিছত নিমখ যোগ নকৰিলেও হ'ব। অকণমান পদিনাৰ পাত এনেদৰে ছিঙি পেলাই দি দিছোঁ। ধনিয়া পাত থাকিলে ধনিয়া পাতো দিব পাৰে। পদিনাৰ পাত দিলে বিৰিয়ানীৰ গোন্ধটো খুব ধুনীয়া হয়। এতিয়া ইয়াত পানী যোগ কৰিছোঁ। এই গিলাচটোৰে যিহেতু মই 2 গিলাচ চাউল ব্যৱহাৰ কৰিছিলোঁ আৰু 2 গিলাচ চাউলৰ কাৰণে 3 গিলাচ পানী দিছোঁ একেটা গিলাচেৰে। আপোনালোকে যদি এগিলাচ চাউলেৰে বিৰিয়ানী বনাইছে তেনেহ'লে এগিলাচ চাউলৰ বাবে পানী দিব 1.5 গিলাচ একেটা গিলাচেৰে, তেতিয়া জোখটো সঠিক হ'ব। এতিয়া প্ৰেছাৰটো অকণমান এনেকৈ লৰাই দিব। তাৰপিছতে ইয়াত মই একেবাৰে শেষত যোগ কৰিছোঁ এচামুচ ঘিউ। ঘিউ দিয়াটো অপশ্যনেল হয়, যদি গোন্ধটো ভাল পায় তেতিয়াহ'লে যোগ কৰিব, আৰু যিসকলে ঘিউ গোন্ধ ভাল নাপায় তেওঁলোকে এইটো স্কিপ কৰিব। এতিয়া লগে লগে ঢাকনিখন লগাই দিছোঁ আৰু গেছটো অন কৰি দিছোঁ। এতিয়া হাই ফ্লেমত এটা চিটি আহিবলৈ দিম। এটা চিটি অহাৰ পিছত লগে লগে গেছৰ ফ্লেমটো অফ কৰি দিব আৰু প্ৰেছাৰটো নিজে নিজে ৰিলিজ হোৱাৰ পিছতহে খাপৰখন খুলিব। এয়া এটা চিটি আহিলে এতিয়া মই লগে লগে গেছৰ ফ্লেমটো অফ কৰি দিছোঁ আৰু প্ৰেছাৰটো অলপ ঠাণ্ডা হ'বলৈ দিম। অৰ্থাৎ যেতিয়া নিজে নিজে প্ৰেছাৰটো ৰিলিজ হ'ব তাৰপিছতে খাপৰখন খুলিব। এতিয়া লগালগ খুলি নিদিব। এতিয়া মই খাপৰখন খুলি দেখুৱাইছোঁ। দেখিছে বিৰিয়ানীখিনি খুবেই ধুনীয়া হৈছে, পূৰা এটা এটা হৈছে। হেতাখনে অকণমান তল ওপৰ কৰি দিব। এনেদৰে বিৰিয়ানী বনালে খাবলৈ খুবেই ধুনীয়া হয়, পূৰা জুচি হয়। ইয়াৰ লগত অন্য কাৰিৰ প্ৰয়োজনেই নহয়। আপোনালোকে চালাড, যিকোনো চচ নাইবা ৰাইতাৰ সৈতে পৰিৱেশন কৰিব পাৰে। আগতে মই ৰাইতাৰ ৰেচিপিও আপোনালোকৰ লগত শ্বেয়াৰ কৰি থৈছোঁ, সেইবাবে আজি নকৰিলোঁ। আশা কৰিছোঁ আজিৰ এই পনীৰ বিৰিয়ানী ৰেচিপিটো চাই আপোনালোকে ভাল পালে। যদি ভাল পালে ভিডিঅ'টো লাইক কৰিব, লগতে শ্বেয়াৰ কৰি দিব। আৰু যিসকলে চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰি ল'ব। কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব, তেতিয়াহে আহিবলগীয়া ভিডিঅ'ৰ ন'টিফিকেশ্যনবোৰ আপুনি পাই থাকিব। আকৌ এটা নতুন ৰেচিপিৰ সৈতে সোনকালে লগ পাম। ভিডিঅ'টো চোৱাৰ কাৰণে বহুত বহুত ধন্যবাদ।